নমস্কাৰ পুনৰ এটা ভিডিঅ'লৈকে সকলোকে স্বাগতম আজিৰ এই ভিডিঅ'টো ইয়াৰ আগৰ ভিডিঅ'ৰ দৰে মেথছৰ মকৰ ওপৰত নহয় এইটো এটা নতুন ক্লাছ বা নতুন সিৰিজ এটা আমি আৰম্ভ কৰিছোঁ ৰিডিং কম্প্ৰিহেনশ্যনৰ ওপৰত যিসকলে নতুন সিলেবাছটোৰ লগত অৱগত সকলোৱে জানে যে ৰিডিং কম্প্ৰিহেনশ্যনৰ এবাৰ সিলেবাছত এটা মেক্সিমাম বা মেজৰিটি মাৰ্কছৰ ৱেইটেজ এটা আছে সো এই টপিকটো আপোনালোকে লাইটলি ল'ব নোৱাৰে লগতে এই টপিকটো কোনো এনেকুৱা ধৰণৰ নাথাকে যাৰ নেকি বহুত এক্সপাৰ্টিজ থাকে এইটো সকলোৰে এটা চাৰ্টেন লেভেল অফ এক্সপাৰ্টিজ থাকে আৰু প্ৰেক্টিছৰ লগত এক্সামৰ আগত ভাল হৈ গৈ থাকে আৰু এক্সামটোত ইজিলি সলভ কৰিব পৰা হয় বা সোনকালে পঢ়ি কেনে বুজি পাব পৰা সেই শক্তিটো আহি যায় প্ৰেক্টিছৰ লগত সো এই কম্প্ৰিহেনশ্যনৰ যোনটো ক্লাছ বা আমি যোনটো সিৰিজ আৰম্ভ কৰিম বুলি ভাবিছোঁ সো ইয়াত আমি কি চেষ্টা কৰিম যে কিমান এফিচিয়েণ্টলি আপোনালোকে পেছেজবোৰ পঢ়ি কেনে কমপ্লিট কৰিব পাৰে ছেকেণ্ড হৈছে কি যে পেছেজবোৰ কেনেকৈ এপ্ৰ'চ কৰিব লাগে কাৰণ কি এই পেছেজৰ এইন গ'লটো হৈছে কুৱেশ্যন ছল্ভ কৰা সেইটো কেতিয়াও নাপাহৰিব যে এইটো পেছেজটো আপোনালোকক বুজিবৰ কাৰণে দিয়া নাই বা আপোনালোকক কিয় এই নতুন ইনফৰ্মেশ্যন নতুন নলেজ দিবৰ কাৰণে এই পেছেজটো দিয়া নাই এটলিষ্ট টাইমিং এক্সামৰ সময়ত দিয়া নাই আপোনালোকক দিছে কুৱেশ্যন ছল্ভ কৰিবৰ কাৰণে সো কুৱেশ্যনক ফ'কাছ কৰি কেনেহে পেছেজটো পঢ়িব লাগিব পেছেজক ফ'কাছ কৰি কেনে কি বুজিলোঁ আজি আমি এই কুৱেশ্যন পেপাৰখনৰ পৰা কি বুজি কেনে এতিয়া ঘৰত যাম সেইটো কাৰণে দিয়া নাই পেছেজটো সেই ডিফাৰেঞ্চটো আপোনালোকে সদায় মেইনটেইন কৰি ৰাখিব পেছেজ ছল্ভ কৰোঁতে যাতে সেই এইন গ'লটো নাপাহৰে ইটছ এবাউট ছল্ভিং দ্য কুৱেশ্যনছ ইন মিনিমাম এমাউণ্ট অফ টাইম অ'কে তাৰপিছত হৈছে এফিচিয়েঞ্চি কথা আহি গ'ল এপ্ৰ'চৰ কথা আহি গ'ল নেক্সট হৈছে কি যে স্পীড আপ কৰিব জানিব লাগিব ইয়াতে এই পেছেজটো কেনেকৈ বাইপাছ কৰি কেনে লাহে লাহে প্ৰেক্টিছৰ লগত এটা স্পীড আনি কেনে যাতে গোটেই ইনফৰ্মেশ্যনটো গোটেইখিনি পঢ়ি কেনে কিবা এটা জানি যাব নালাগে ইমানখিনি পঢ়িব লাগে যাতে যোনকেইটা নেকি লাষ্টত কুৱেশ্যন দিয়া আছে সেইকেইটা যাতে আপোনালোকৰ ছল্ভ হয় অ'কে চ' এতিয়া বেছি টাইম নলওঁ আৰম্ভ কৰোঁ কেনেকৈ এপ্ৰ'চ কৰিব লাগে তাৰ পৰা আৰম্ভ কৰোঁ এতিয়া আপোনালোকে যেতিয়া নেকি কুৱেশ্যন পেপাৰখন পাব ইয়াতে যদিও মই ডিজিটেল ফৰ্মেট দিছোঁ কাৰণ কি ভিডিঅ'টো আৰু বেলেগ উপায় নাই বাট এক্সামত আপোনালোকে এখন ফিজিকেল পেপাৰ পাব চ' ফিজিকেল পেপাৰৰ কিছুমান বেনিফিট আছে যোনটো নেকি ডিজিটেল পেপাৰত বা ডিজিটেল কুৱেশ্যন পেপাৰখনত নাই চ' ফিজিকেল পেপাৰত আপোনালোকে ইয়াতে য'তে ত'তে নোটছ বনাব পাৰে ৰাউণ্ড কৰিব পাৰে অ'কে ইম্পৰ্টেণ্ট কিৱৰ্ড এটা আঁচ টানিব পাৰে প্ৰথমতে কৈছে নোটছ বনাব পাৰে সেইটো চবতছে মেজৰলি ইম্পৰ্টেণ্ট তাৰপিছত হৈছে যে অভাৰঅল গোটেইখিনি এবাৰতে চাব পাৰে ঠিক আছে যদি এনেকুৱা ধৰণৰ 2-3 পেজো হয় আপোনালোকে এটা গ্লেন্স ল'ব পাৰে পেজ ওলোটাই কেনে চাব পাৰে যে কি কি আছে কি কি নাই এতিয়া আপোনালোকে কেনেকৈ এনেকুৱা ধৰণৰ কুৱেশ্যন পালে ফাৰ্ষ্ট কি কৰিব লাগিব ফাৰ্ষ্ট এইটো চাব যে পেছেজটো কিমান ডাঙৰ পেছেজটো এটা চাৰ্টেন এমাউণ্ট অফ ৱৰ্ডছ আছে অ'কে এইটো এটা আইডিয়া হৈ যাব আপোনালোকৰ প্ৰেক্টিছ কৰাৰ লগে লগে চ' ইমানখিনি ৱৰ্ডছ আছে এতিয়া সেইখিনি পঢ়োঁতে এটা চাৰ্টেন এমাউণ্ট অফ টাইম লাগিব বাট ইমানখিনি পঢ়ি কেনে আপোনালোকে কেইটা কুৱেশ্যন ছল্ভ কৰিব পাৰিব এতিয়া ইয়াত আমি যদি পেজ উল্টাই কেনে চাওঁ চ' ইয়াত টোটেল 3টা কুৱেশ্যন আছে চ' এই 3টা কুৱেশ্যনৰ কাৰণে এই পেছেজটো আমি পঢ়িব লাগিব এতিয়া ছেম ইমানখিনি পেছেজৰে বা ইমানখিনি ৱৰ্ডছৰে যদি পেছেজ এটা আনটো কুৱেশ্যন থাকে তাত যদি 10টা কুৱেশ্যন থাকে আপোনালোকে কোনটো ছল্ভ কৰিব আপোনালোকে অভিয়াছলি 10টা থকা কুৱেশ্যনটো ছল্ভ কৰিলে বেনিফিট হ'ব বা যদি 5টা থাকে 5টা কৰিলে আপোনালোকৰ বেনিফিট হ'ব চ' সেই বস্তুটো আপোনালোকে মনত ৰাখিব যে পেছেজটো চাই উঠাৰ পিছত কেইটা কুৱেশ্যন আছে এইটো যাতে আপোনালোকে এবাৰ চাই লয় যাতে বেছি পঢ়ি কম কুৱেশ্যন ছল্ভ কৰাতছে কম পঢ়ি বেছি কুৱেশ্যন যাতে আপোনালোকে ছল্ভ কৰাৰ অপৰচুনিটিটো পায় কাৰণ কি এতিয়া আপোনালোকে এক্সাম এটা ভাল কৰিব আহিছে ঠিক আছে সেইটো হৈছে ফাৰ্ষ্ট চ' ফাৰ্ষ্টটো কি ক'লোঁ যে এটা গ্লেন্স দিব কুৱেশ্যনছত দিব পেৰাগ্ৰাফৰ লেংথটোত দিব আৰু কোনটো আপোনালোকে কৰিব তাৰে ডিচিশ্যনটো লৈ ল'ব যদি 3টা পেছেজ দিয়া থাকে তেতিয়া কোনটো প্ৰথমতে কৰিব তাৰে এটা ডিচিশ্যন আপোনালোকে বনাই ল'ব অ'কে সেইটো হৈছে ফাৰ্ষ্ট ছেকেণ্ড হৈছে যে যেতিয়া নেকি আপোনালোকে পেৰাগ্ৰাফটো পাব বা পেছেজটো পাব এতিয়া এইটো চাব যে টপিকটো কিহৰ ওপৰত গম পালে যে টপিকটো হৈছে ইণ্ডিয়ান ইকনমিৰ ওপৰত ইয়াতে লিখা আছে অ'কে তাৰপিছত মাজতে কিবা এটা লিখা আছে যেনিবা এতিয়া ইনক্লুচিভ গ্ৰ'থ অ'কে চ' গম পালে যে ইণ্ডিয়ান ইকনমিৰ ওপৰত গ্ৰ'থৰ ওপৰত ইনক্লুচিভ গ্ৰ'থৰ ওপৰত অ'কে
ক'ৰবাত এইটো প'ৰেষ্ট ছেগমেণ্ট, চ' প'ৰেষ্ট ছেগমেণ্টৰ ওপৰতো ফ'কাছ কৰিছে। চ' অভাৰঅল আপোনালোকে এটা আইডিয়া পাই গৈছে যে এইটো পেছেজ কিহৰ ওপৰত আপোনালোকে এটা অভাৰঅল আইডিয়া পাই গৈছে, যদিও গোটেইখিনি আপোনালোকৰ আইডিয়া নাই। এইটো হৈ গ'ল। তাৰপিছত এইটো আহি গ'ল ছেকেণ্ড। চ' থাৰ্ডটো হৈছে যে কুৱেশ্যনকেইটা কি সুধিছে। কুৱেশ্যনকেইটা এইকাৰণে চাব লাগে, যেতিয়া নেকি কুৱেশ্যন আপোনালোকে আগতে চাই ল'ব, তাৰপিছত পেছেজ পঢ়িব, তেতিয়াহ'লে কি হ'ব যে পেছেজটো পঢ়োঁতে কিহত গুৰুত্ব দিব লাগে আপোনালোকৰ সেইটো অলৰেডি মাইণ্ডত ছেট থাকিব। ইয়াতে ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে দ্য অথাৰ্ছ চেণ্ট্ৰেল ফ'কাছ ইজ অন। অ'কে, চ' চেণ্ট্ৰেল ফ'কাছৰ ওপৰত এটা কুৱেশ্যন আহিছে। তাৰপিছত আহিছে দ্য অথাৰ ছাপৰ্টছ পলিচিজ উইচ উইল হেল্প। অ'কে, পলিচিৰ ওপৰত অথাৰে কি পলিচি ছাপৰ্ট কৰিছে। চ' তেনেকৈ পঢ়িব, তেতিয়া মাথাত থাকিব যে পলিচি, আৰু ইপিনে ইয়াৰ আগত কি পালোঁ, চেণ্ট্ৰেল ফ'কাছ। চ' এইকেইটাৰ ওপৰত কুৱেশ্যন আছে। তাৰপিছত হৈছে গোটেই কুৱেশ্যনটো পঢ়িব নালাগে, গোটেই অপশ্যনো পঢ়িব নালাগে, জাষ্ট আইডিয়াটো। তাৰপিছত ইয়াতে আহিছে কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্টছ। অ'কে, এই ষ্টেটমেণ্টটো আমি গোটেইখিনি পঢ়িলেহে পাম, কোনটো বা এৰিয়াত বা আছে পেছেজটোৰ, সেইটোতো আমি এতিয়াই ক'ব নোৱাৰোঁ। চ' সেইটো পঢ়িব লাগিব। ঠিক আছে, এতিয়া এইখিনি গোটেইখিনি কিন্তু আপোনালোকে বহুত টাইম লৈ কৰিব নোৱাৰে, সেইটো মনত ৰাখিব। এইখিনি আপোনালোকে যিমান পাৰি কম সময়ৰ ভিতৰত শ্বৰ্ট আউট কৰি ল'ব লাগিব। এতিয়া ডিচিশ্যনটো ল'লে যে এইটো কুৱেশ্যন কৰিব, এইটোতে আপোনালোকৰ বেছি কষ্ট বেনিফিট আছে। কষ্ট বেনিফিট ইন দ্য চেন্স কম পঢ়ি বেছি কুৱেশ্যন ছল্ভ হ'ব। অ'কে, চ' আমি ডিচিশ্যন ল'লোঁ কিন্তু এইটোকে পঢ়িম। ঠিক আছে, চ' এতিয়া আমি এইটো এপ্ৰ'চ কৰোঁ। এতিয়া মোৰ যোনটো এপ্ৰ'চ হ'ব এইবাৰৰ কাৰণে এইটো অলপ শ্ল' হ'ব। সেইকাৰণে শ্ল' হ'ব কাৰণ কি, এইটো এটা ভিডিঅ'ত আপোনালোকক কেনেকৈ পঢ়িব লাগে তাৰে আইডিয়া দিয়াত। কিন্তু মই আগতীয়াকৈ কৈ দিছোঁ যে ইমান শ্ল' পঢ়িলে নহ'ব, স্পীডত যাব লাগিব। মাজে মাজে কিছুমান ইনফৰ্মেশ্যন স্কিপ কৰিব লাগিব, কাৰণ কি তিনিটা কুৱেশ্যনৰ ভিতৰত আপোনালোকে গমেই পাইছে কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে। চ' সেই এপ্ৰ'চটো লৈ কেনে কিছুমান মাজে মাজে বেছি গুৰুত্ব নিদি, কাৰণ কি ইয়াৰ পৰা আপোনালোকে শিকি কেনে ঘৰত যাবৰ কাৰণে এই কুৱেশ্যনটো অহা নাই। এই কুৱেশ্যনটো আহিছে আপোনালোকে ছল্ভ কৰিবৰ কাৰণে। ইয়াৰ পৰা আপোনালোকে একো ধৰণৰ নলেজ লৈ ঘৰত যাব নালাগে, একো ধৰণৰ মৰেল আপোনালোকৰ আপলিফটিং নহয় এইবোৰ পঢ়ি কেনে। ঠিক আছে, চ' এতিয়া আৰম্ভ কৰিছোঁ। ইন ৰিচেণ্ট টাইমছ ইণ্ডিয়া হেজ গ্ৰ'ন ফাষ্ট, নট অনলি কম্পেয়াৰ টু ইটছ অ'ন পাষ্ট বাট অলছ' ইন কম্পেৰিজন উইথ আদাৰ নেশ্যনছ। অ'কে, বাট দেয়াৰ কেনট বি এনি ৰুম ফৰ কমপ্লেচেঞ্চি বিকজ ইট ইজ পচিবল ফৰ দ্য ইণ্ডিয়ান ইকনমি টু ডেভেলপ ইভেন ফাষ্টাৰ এণ্ড অলছ' টু স্প্ৰেড দ্য বেনিফিটছ অফ দিছ গ্ৰ'থ মোৰ ৱাইডলি দেন হেজ বিন ডান দাছ ফাৰ। চ' এই প্ৰথম দুটা চেণ্টেঞ্চত কি ক'লে যে ইণ্ডিয়াৰ ফাষ্ট গ্ৰ'থ এটা হৈ আছে, নট অনলি কম্পেয়াৰ টু ইটছ অ'ন পাষ্ট, আগৰ লগত কম্পেয়াৰ কৰি কেনে নহয়, বাট ইভেন কম্পেৰিজন কৰিব পাৰি নেশ্যনছৰ লগত, আদাৰ নেশ্যনছৰ লগত, তাৰে কম্পেৰিজনতো ইণ্ডিয়াই ফাষ্ট গ্ৰ'থ কৰি আছে। অ'কে, সেইখিনি পালোঁ আমি। বাট দিয়াৰ কেনট বি এনি ৰুম ফৰ কমপ্লেচেঞ্চি। অ'কে, কমপ্লেচেঞ্চি এটা নতুন ৱৰ্ড আহিল। ফৰ দ'জ যোনে নেকি কমপ্লেচেঞ্চি ৱৰ্ডটো পোৱা নাই, তাহাঁতৰ এটাই উপায় আছে কি যে এই কণ্টেক্সত কমপ্লেচেঞ্চিৰ মিনিংটো ভাঙি ওলাব লাগিব। তেনেকৈ ওলাব, বাট দেয়াৰ কেনট বি এনি ৰুম ফৰ কমপ্লেচেঞ্চি বিকজ ইট ইজ পচিবল ফৰ দ্য ইণ্ডিয়ান ইকনমি টু ডেভেলপ ইভেন ফাষ্টাৰ and also to spread the benefits of the growth. Okay, so at a certain rate of growth হৈ আছে, but আমি কি কৰিলে গ্ৰোথটো বেছি হ'ব, আমি কষ্ট বেছি কৰিলে গ্ৰোথটো বেছি হ'ব। চ' যদি একে সমানেই গ্ৰোথ কৰি গৈ আছে, এটা ট্ৰিমেণ্ডাছ বেছি বাঢ়া নাই, তেতিয়াহ'লে সেই শব্দটো কি হ'ব, সেই শব্দটো হৈছে কমপ্লেচেঞ্চি। মানে যোনে মানুহৰ ক্ষেত্ৰত হ'লে সেই মানুহজনে বহুত বেছি কষ্ট কৰা বাদ দিছে, যিখিনি কষ্ট কৰিলে হৈ যায় সেইখিনিয়ে কৰি আছে, একে সমান একে পেচতে কষ্ট কৰি আছে। চ' সেইটো হৈছে কমপ্লেচেঞ্চি। নিজকে যেনেকৈ আপগ্ৰেড কৰিব বা স্পীড আপ কৰিব, তেতিয়া মানুহজনৰ আৰু গ্ৰোথ হ'ব। চ' সেইটো ক্ষেত্ৰতে এই ছেইম এনালজিতে ইণ্ডিয়ান ইকনমিৰ কথাও কৈছে। তাৰপিছত হৈছে বিফ'ৰ গ'য়িং ইন টু ডিটেইলছ অফ দ্য কাইণ্ডছ অফ মাইক্ৰ' ষ্ট্ৰাকচাৰেল চেঞ্জেছ ডেট উই নিড টু কনচেপচুৱেলাইজ এণ্ড দেন প্ৰচিড টু ইমপ্লিমেণ্ট, ইট ইজ ৱৰ্থফাইল elaborating on the idea of inclusive growth that constitutes the defining concept behind this government's various economic policies and decisions. So ইয়াত কি কৈছে যে যিমান মাইক্ৰ'ষ্ট্ৰাকচাৰেল চেঞ্জেছ, মানে এতিয়া টেক্সেশ্যন ছিষ্টেমত চেঞ্জেছ হওক বা ইজ অফ বিজনেছৰ হওক বা বেংকিং ছিষ্টেমত হওক, যিকোনো ধৰণৰ মাইক্ৰ'ষ্ট্ৰাকচাৰেল এইবিলাক চেঞ্জেছ কৰাৰ আগত বা কনচেপচুৱেলাইজ কৰাৰ আগত, ইট ইজ ৱৰ্থফাইল ইলেবৰেটিং অন দ্য আইডিয়া অফ ইনক্লুচিভ গ্ৰোথ। চ' ইনক্লুচিভ গ্ৰোথ মানে কি, ৱৰ্ডটোৰ পৰা আপোনালোকে মিনিংটো উলিয়াব পাৰিব যে ইনক্লুচিভ গ্ৰোথ মানে হৈছে ইনক্লুড কৰি কেনে গ্ৰোথ কৰা, মানে কাকো এৰি থৈ বা কাকো বাদ দি কেনে গ্ৰোথ কৰা নহয়, চবকে ইনক্লুড কৰি কেনে গ্ৰোথ কৰা। গৰীব ধনী, তাৰপিছত মেল ফিমেল যাকে হওক, সকলোকে লৈ কেনে যোনটো গ্ৰোথ কৰিবৰ কাৰণে আগ্ৰহ, সেই গ্ৰোথটোকে কয় ইনক্লুচিভ গ্ৰোথ। অ'কে, তাৰপিছত a nation interested in inclusive growth views the same growth differently depending on whether the gains of the growth are hit primarily on a small segment
or shared widely by the population. এতিয়া গ্ৰোথ হৈ আছে, গ্ৰোথৰ নাম্বাৰছ আছে, এইবিলাক মই এতিয়া আপোনালোকক ৰেকমেণ্ড নকৰোঁ যে পেছেজ কৰি থাকোঁতে এইবোৰ ভাবি থাকিব, পেছেজটো পঢ়ি গৈ থাকিব, বাট জাষ্ট ইয়াতে যিহেতু টাইম আছে আমাৰ হাতত বা আমি ফাৰ্ষ্ট টাইম এপ্ৰ'চ কৰি আছোঁ, চ' সেইকাৰণে কৈছোঁ. চ' ইয়াত কি কৈছে যে whether the gains of the growth are hit primarily on a small segment. The small segmentor ওপৰতে গোটেই গ্ৰোথখিনি আহি আছে নেকি এই পাৰ্চেণ্টেজৰ যে 8%, 9%, এই গোটেইখিনি এটা স্মল ছেগমেণ্টৰ ওপৰত আহি আছে এনে অভাৰঅল গোটেইখিনি ওপৰত আহি আছে, ঠিক আছে. চ' সেইটো কথা কৈছে. দ্য লেটাৰ ইজ কজ ফৰ চেলিব্ৰেশ্যন. লেটাৰটো মানে সকলোকে ধৰি কিনে যদি এই 8%, 9% গ্ৰোথ হৈছে তো ইটছ এ মেটাৰ অফ চেলিব্ৰেশ্যন. বাট ইয়াতে ক'ত গ'ল, চ' দ্য লেটাৰ ইজ কজ ফৰ চেলিব্ৰেশ্যন বাট নট দ্য ফৰ্মাৰ. অবভিয়াছলি অকল কেইটামান মানুহৰ বা এটা কমিউনিটিৰ বা কেইজন এখন ষ্টেটৰে যদি অকল ইম্প্ৰুভমেণ্ট হৈ যায় সেইটো হ'লেতো নহ'ব, চবৰে একেলগে হ'ব লাগিব. এটা ইটছ এ কজ ফৰ চেলিব্ৰেশ্যন. In other words, growth must not be treated as an end in itself, but as an instrument for spreading prosperity to all. So, কি কৈছে growth must not be treated as an end in itself. So, end in itself meaning to কি? End in itself মানে হৈছে যে growth সেইকাৰণে কৰিব নালাগে কাৰণ কি যে growth কৰিব লাগে. growth সেইকাৰণে কৰিব লাগে যাতে চবৰে prosperity হয়. End in itself মানে হৈছে growth কৰিব লাগে দেখি কৰি আছে, সেইটো নহয়. growth কৰি আছোঁ যাতে বেলেগৰো উন্নতি হয়, ঠিক আছে. অকল এটা ফেক্টৰ নহয় যে গ্ৰোথ কৰি যাই থাকিব লাগে, ঠিক আছে. তাৰপিছত নেক্সট, ইণ্ডিয়াজ ওন পাষ্ট এক্সপেৰিয়েঞ্চ এণ্ড দ্য এক্সপেৰিয়েঞ্চ অফ আদাৰ নেশ্যনছ ছাজেষ্ট ডেট গ্ৰোথ ইজ নেচেচাৰী ফৰ ইৰাডিকেটিং পভাৰ্টি বাট ইট ইজ নট এ ছাফিচিয়েণ্ট কণ্ডিশ্যন. মানে কৈছে যে পভাৰ্টি ইৰাডিকেট কৰিবৰ কাৰণে, পভাৰ্টি নোহোৱা কৰিবৰ কাৰণে গ্ৰোথ লাগে, বাট ইট ইজ নট এ ছাফিচিয়েণ্ট কণ্ডিশ্যন. অকল পভাৰ্টি দি গ্ৰোথ আনিব পভাৰ্টি ইৰাডিকেট কৰিব নোৱাৰি. ইন আদাৰ ৱৰ্ডছ, পলিচিজ ফৰ প্ৰমোটিং গ্ৰোথ নিড টু বি complemented with policies to ensure that more and more people join in the growth process, and further that there are mechanisms in place to distribute some of the gains to those who are unable to partake in the market process and hence get left behind. So এই পেছেজটো এই পেৰাগ্ৰাফটো আপোনালোকে আকৌ পঢ়ি ল'ব বা এই চেণ্টেঞ্চকেইটা. ইন আদাৰ ৱৰ্ডছ, পলিচিজ ফৰ প্ৰমোটিং গ্ৰোথ need to be complemented with policies to ensure that more and more people join in the growth process. ফাৰ্ষ্ট কথাটো যে আমি গ্ৰোথ প্ৰমোট কৰাকৈ পলিচি আনিব লাগিব. নেক্সট আমি এইটো কমপ্লিমেণ্ট কৰিব লাগিব এনেকুৱা কিছুমান পলিচিৰ লগত যাতে more and more people join in the growth process. Okay. And further that there are mechanisms in place to redistribute some of the gains to those who are unable to partake in the market process and hence get left behind. এতিয়া ইণ্ডিয়াৰ যদি গ্ৰোথ ষ্টৰি এটা চলি আছে তাৰে মষ্ট বেনিফিট কোন হ'ব? মষ্ট বেনিফিট হ'ব কেপিটেলিষ্টবিলাক, যোনবিলাকে নেকি বিজনেছ কৰি আছে. অ'কে, হয়তো চাকৰিয়ালবিলাকে অলপ বেনিফিট হ'ব পাৰে, বাট মষ্টলি যোনবোৰে নেকি ডাঙৰ ডাঙৰ বিজনেছ কৰি আছে কেপিটেলিষ্টবিলাকে মেক্সিমাম বেনিফিট ল'ব. বাট এই পেৰাগ্ৰাফটোত কি কৈছে যে যিসকলে নেকি সেই মাৰ্কেট প্ৰচেছটোত পাৰ্ট ল'ব পৰা নাই, এজন সৰু খেতিয়ক হওক বা এজন সৰু চাকৰিয়াল হওক, যিসকলে নেকি সেই প্ৰচেছটোত পাৰ্টিচিপেট কৰিব পৰা নাই, পাৰ্টেক মানে হৈছে এই কনটেক্সটোত হৈছে পাৰ্টিচিপেট কৰিব পৰা নাই, তাহাঁতেও যাতে এই এটা মেকানিজিমৰ থ্ৰুদি সেই গেইনৰ লাভ পায়, সেই গ্ৰোথৰ লাভ পায়. এক্সাম্পল হিচাপত এইবিলাক যদি ইমান সোমাব নালাগে ডিপলি, ষ্টিল মই এক্সাম্পল হিচাপত দিছোঁ. চ' এক্সাম্পল হৈছে যেনে এতিয়া আজিকালি ছ'চিয়েল ছিকিউৰিটি স্কীমবোৰ হৈছে যেনেকৈ এতিয়া বেমাৰ আজাৰ হ'ল তাৰে কাৰণে গভৰ্ণমেণ্টে চাৰ্টেন এমাউণ্ট অফ মানি দি আছে, পইচা দি আছে, পেঞ্চনৰ কাৰণেও দি আছে. চ' সেইবোৰ কি হৈছে যে সেইবোৰ ইণ্ডিয়াৰ গ্ৰোথ ষ্টৰি বা ইণ্ডিয়াত যিহেতু পইচা পাতি বিজনেছ গ্ৰোথ হৈছে, ইণ্ডিয়াৰ গ্ৰোথ হৈছে, সেইকাৰণে সেইবোৰ সম্ভৱ হৈছে. এই মেকানিজিমবোৰ হৈছে ৰিডিষ্ট্ৰিবিউশ্যন. যে হয়তো 1960s মানুহ এজনৰ বেমাৰ হ'লে মানুহ এজনৰ বেলেগ উপায় নাই, যদি নিজৰ পইচা আছে হস্পিটেলত গ'ল, হেল্থ কেয়াৰ ফেচিলিটি যদি ভাল ইয়াতে ল'ব পৰা নাই বাহিৰত গ'ল, তেনেকৈ মানুহ এজনে নিজৰ হেল্থ বেয়া হ'লে উপায় আছিল. বাট 2024ত এজন দুখীয়া এজনেও হয়তো হস্পিটেলত গৈ কিনে চাৰ্টেন কাৰ্ড এখনৰ থ্ৰুদি বা কিবা থ্ৰুদি চাৰ্টেন এমাউণ্ট অফ মানি, চাৰ্টেন বিল এখন এই ছ'চিয়েল ছিকিউৰিটি স্কীমৰ থ্ৰুদি কাভাৰ্ড থাকে, ঠিক আছে. তো সেইটো হৈছে ৰিডিষ্ট্ৰিবিউশ্যন মেকানিজিমৰ কথা যোনটো নেকি ইয়াত কৈছে.
A simple way of giving this idea of inclusive growth a sharper form is to measure a nation's growth in terms of the progress of its poorest segment. Okay, so next ki koise je simple way of giving the idea of inclusive growth a sharper form. Sharper form dise he inclusive growth hor jeta neki tolor sobotse tolor junkhini manu ase tolor in the sense poverty level he manukhini jate ami সেই মানুহখিনিৰ যোনখিনি প্ৰগ্ৰেছ সেই প্ৰগ্ৰেছটোক আমি মেজাৰমেণ্ট কৰি কেনে যদি আমি ইনক্লুচিভ গ্ৰোথৰ মেজাৰমেণ্টটো কম্পেয়াৰ কৰোঁ তেতিয়া বেষ্ট হ'ব মানে ইনক্লুচিভ গ্ৰোথৰ আইডিয়াটোৰ কাৰণে ফৰ ইনষ্টেন্স দ্য বটম 20% অফ দ্য পপুলেশ্যন অ'কে one could measure the per capita income of the bottom quintile of the population and also calculate the growth rate of income and evaluate our economic success in terms of these measures that pertain to the poorest segment. Okay, kunkhini kotha already koichu. This approach is attractive because it does not ignore growth like some of the older heterodox criteria did. It simply looks at the growth of economy of the poorest section of the economy. Okay, kunkhini kotha koichu ekhini ke aru bhangi pati koise. It also ensures that those who are outside of the bottom quintile do not get ignored. Kunkhini neki sobotse bottom ot ase tare bahirot kunkhini ase ekhini jate ignore nohoy. If that were done, then these people would in all likelihood drop down into the bottom quintile and would automatically become a direct target of our policies. Hence, the criterion being suggested here is a statistical summing of the idea of inclusive growth, which in turn leads to two corollaries, to which that India must strive to achieve high growth and that we must work to ensure that the weakest segment benefits from the growth. So yate junkhini kotha koise overall eta kotha ke koise olop different direction of koise thik ase aru amar juntu niki first back of the mind ami monot rakhibo lage ami eta question to solve koribo aisu yapa gyan lobo hoi. So jeto amar question of focus ke asil first question to asil central focus. So central focus ot ami ki keywords paisu ami question to leke jam ite next. So question to bitorot question kita bitorot ami eta first ami central focus. Okay, so central focus or question to ki option dia ase applauding India's economic growth not only against its own past performance but against other nations. No, yet economic growth ho kotha patai ne. Okay, yet pati ase inclusive growth ho kotha yet pati ase poorest segment ok include kori kena agbara kotha. So first option to by default bhul. Next, emphasizing the need for economic growth which is the sole determinant of a country's prosperity. Direct bhul. And tat koise je economic growth necessity hoy kintu only necessary hoy but economic growth sole reason no hoy ba sole eta one and only solution no hoy. Next, emphasizing inclusive growth where gains of growth are shared widely by the population. Okay, ei kotha to hoy aki gutei kintu passage asil he passage tut inclusive growth ok target kori kene likhise poorest segment of aguai loi kene measurement lobo dise aru mechanism enko banabo dise jate distribution hoy redistribution of gains. So option C to iteleke correct ami option D to eba pohisu emphasizing high growth ok loi kene ei paragraph to concern. Next, question number 2, the author supports policies which will help develop economic growth. No, economic growth or topic to no hoy better distribution of incomes irrespective of rate of growth. Tenuka dhonor kotha ba tenuka dhonor policy support kora boli author likha nai. Develop economic growth and redistribute economic gains to those getting left behind. Possible hoy correct answer hua. Next, put an emphasis on the development of the poorest segment of society. Okay, etia C aru D er majot confusion create hobo pare swabhavik keneke correct answer to uliam yat ki koise je develop economic growth and redistribute economic gains to those getting left behind. The hetu policy loi kene author support kora nai author support economic growth ok loi kene by development of economic growth ok loi kene nohoy tat already declare koriye dise that economic growth aru bhal hobo ketia hobo jenki ami inclusive growth tuku hatot lom. So hetu nohoy inclusive growth jodi hatot lom titale dekha dekhi correct answer konto hobo option D. Anki yat koise je development of the poorest segment of society. Poorest segment of jenki ami loi lom rich segment or logot it automatically etu eta inclusive growth hol. So option D is the correct answer. Policy to support kori ase author hetu option D.
অপশ্যন চি নহয়, তাতে ইকনমিক গ্ৰোথক ডেভেলপমেণ্টক লৈ কেনে পেছেজটো নাছিলে। তাৰপিছত কুৱেশ্যন নম্বৰ 3, কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্টছ। According to the author, India's economy has grown, but there is no room for complacency as growth eradicates poverty. Wrong. Growth and poverty অকলে eradicate কৰিব নোৱাৰে বুলি author already কৈছে paragraph. Growth has resulted in prosperity for all. No. সেইটো কোৱা নাই, এইটো ডাইৰেক্ট কিছুমান ষ্ট্ৰং ষ্টেটমেণ্ট দিছে যোনটো নেকি ভুল। এনেকুৱা ধৰণৰ যেতিয়া নেকি ষ্ট্ৰং ষ্টেটমেণ্ট পাব, য'ত নেকি ইয়াতে লিখি দিছে গ্ৰ'থ ইৰেডিকেটছ পভাৰ্টি, মানে ডিক্লেৰেশ্যন দি দিছে, সেইবোৰ সদায় ক্ৰছ চেক কৰিব। কাৰণ কি পেছেজ যিকোনো এটা চেঞ্চিবল পেছেজত তেনেকুৱা ধৰণৰ ষ্টেটমেণ্ট দিয়া নাথাকে, ইমান ষ্ট্ৰং ষ্টেটমেণ্ট দিয়া নাথাকে। অ'কে, জেনেৰেলি কি কৰে, বহুতকেইটা অপশ্যন দিয়ে, তাৰে ভিতৰত কোনোবা এটা ভাল বুলি কয়, এনেকৈ নকয় যে গ্ৰ'থ ইৰেডিকেটছ পভাৰ্টি, এনেকুৱা ধৰণৰ ডাইৰেক্ট ষ্টেটমেণ্ট নিদিয়ে। চ' ঠিক তেনেকৈ আমি ক'ব পাৰোঁ যে যিহেতু দুটাই ভুল, চ' অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ। চ' আশা কৰিছোঁ এই কম্প্ৰিহেনশ্যনটোৰ আৰম্ভণিৰ পৰা যোনখিনি এনেকৈ আপোনালোকে শিকিলে, সেইখিনিৰ পৰা আপোনালোকৰ কিবা নহ'লে কিবা এটা লাভ হ'ব। কম্প্ৰিহেনশ্যনটো এনেকুৱা এটা বস্তু নহয় যে সকলোৱে সদায় কৰি থাকে, বাট ইনডাইৰেক্টলি নিউজ পেপাৰ পঢ়া বা আৰ্টিকল পঢ়াৰ যদি হেবিট আছে, তেতিয়াহ'লে আপোনালোকে অলৰেডি এটা বেনিফিট পাব। স্পীডত পঢ়িব লাগিব, ইনফৰ্মেশ্যন স্কিপ কৰিব লাগিব, আৰু মনত ৰাখিব লাগিব যে মেইন টাৰ্গেট হৈছে কুৱেশ্যন ছল্ভ কৰা, এই পেৰাগ্ৰাফৰ বা পেছেজৰ পৰা নলেজ গেইন কৰা নহয়। অ'কে, পেছেজ পঢ়ি থাকিলে এনেকুৱা লাগে কি যে বাহ কি ধুনীয়া পেছেজ এটা পঢ়িলোঁ, কি ভাল কথা কৰে, সেইটো সেই এক্সামৰ সময়ত নহয়, পিছত আহি কিনে পঢ়ি থাকিব। ঠিক আছে, চ' আশা কৰিছোঁ আপোনালোকৰ লাভ হ'ব, আৰু এনেকুৱা ধৰণৰ ভিডিঅ' যদি আৰু লাগে আমাক ছাপোৰ্ট কৰিব, লাইক মাৰি দিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।